ডিয়ার স্টুডেন্টস এণ্ড ফ্ৰেণ্ডছ, এইখিনিতে মই তোমালোকক এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'টোত প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ আৰু পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স কেনেদৰে লিখিব পাৰি, ট্ৰান্সলেশ্যন কেনেকৈ আমি কৰিব পাৰি আৰু পৰীক্ষাৰ সময়ত কেনেদৰে আমি টেন্সবিলাক কাৰেকশ্যন কৰিব পাৰি সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম। ইয়াৰ আগৰ টেন্সবিলাকৰ বিষয়ে মই ইতিমধ্যে আলোচনা কৰিছোঁ, যিবিলাক ভিডিঅ'ৰ লিংক এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। যদি তোমালোকে সেই ভিডিঅ'বিলাক চোৱা নাই, তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰি সেই ভিডিঅ'বিলাক তোমালোকে চাই ল'ব পাৰা। যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগে, ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিবা, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ কিন্তু পাহৰি নাযাবা। তেন্তে দেৰি নকৰাকৈ আমি আৰম্ভ কৰিছোঁ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। প্ৰথম কথা হ'ল প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স কাক বোলে বা কি আমি কেনেকৈ চিনি পাম। এটা চেণ্টেন্স মই লিখিছোঁ, দেখা চেণ্টেন্সটো, যোৱা সোমবাৰৰ পৰা তেওঁ জ্বৰত ভুগি আছে। যোৱা সোমবাৰ, সোমবাৰটো পাৰ হৈ গৈছে, সেইটো পাষ্ট টেন্স হৈ গ'ল। আৰু আজি ইয়াতে থিয় হৈ পেলাই কোৱা হৈ আছে যে যোৱা সোমবাৰৰ পৰা তেওঁ জ্বৰত ভুগি আছে, অৰ্থাৎ বৰ্তমানলৈকে তেওঁ জ্বৰত ভুগি আছে। যোৱা সোমবাৰৰ পৰা আজি, অৰ্থাৎ বৰ্তমানলৈকে তেওঁ জ্বৰত ভুগি আছে, এই চেণ্টেন্সটোৱে কিন্তু তাকেই বুজাইছে। দ্বিতীয় চেণ্টেন্সটোত চোৱা, তেওঁ পাঁচদিন ধৰি জ্বৰত ভুগি আছে। তেওঁ পাঁচদিন ধৰি জ্বৰত ভুগি আছে এই কথাটোৰ অৰ্থনো কি? অৰ্থাৎ পাঁচদিন আগতে তেওঁৰ জ্বৰটো আৰম্ভ হৈছে আৰু আজি পাঁচদিন হ'ল, এতিয়ালৈকে তেওঁৰ জ্বৰটো চলিয়ে আছে, এনেকুৱা বুজাইছে। এই চেণ্টেন্সবিলাকৰ কাম অতীত কালত আৰম্ভ হৈছে, যিটো সময় পাৰ হৈ গৈছে তেনেকুৱা সময়ত কামটো আৰম্ভ হৈছে আৰু বৰ্তমানলৈকে সেই কাম অবিৰামভাৱে চলি আছে, বন্ধ হোৱা নাই। গতিকে আমি ক'ব পাৰি যে অতীত কালত কোনো কাম আৰম্ভ হৈ বন্ধ নোহোৱাকৈ অবিচ্ছিন্নভাৱে যদি বৰ্তমানলৈকে চলি থাকে, তেতিয়াহ'লে তাকেই প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয়। নিশ্চয় তোমালোকে বুজিব পাৰিছা। মই আকৌ কৈছোঁ, অতীত কালত কোনো কাম আৰম্ভ হৈ অবিচ্ছিন্নভাৱে বৰ্তমানলৈকে যদি চলি থাকে, তেতিয়াহ'লে তাক প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয়। প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স আমি যেতিয়া লিখিবলৈ যাম, তেতিয়া নিশ্চয় আমাৰ এটা ফৰ্মৰ প্ৰয়োজন হ'ব বা এটা ফৰ্মুলাৰ প্ৰয়োজন হ'ব। আমি কি ফৰ্মুলাত প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্সবিলাক লিখিম? আহা চাওঁ। প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স লিখিবলৈ হ'লে প্ৰথমত লাগিব ছাবজেক্ট, তাৰপিছত আমাৰ লাগিব হেভ অথবা হেজ, হেভ অৰ হেজ, তাৰপিছত বিন আমাৰ লাগিব, তাৰপিছত ভি ওৱান অৰ্থাৎ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম আৰু প্ৰেজেণ্ট ফৰ্মৰ লগত আই এন জি, তাৰপিছত অবজেক্ট। এইখিনি ফৰ্মত যদি আমি চেণ্টেন্স এটা লিখোঁ, তেতিয়াহ'লে হ'ব যেনেকুৱা, তেওঁ জ্বৰত ভুগি আছে, হি হেজ বিন চাফাৰিং ফ্ৰম ফেভাৰ, এইখিনি হ'ল। কিন্তু যোৱা সোমবাৰৰ পৰা এনেকৈ যেতিয়া উল্লেখ থাকিব, তেতিয়া কিন্তু আমাৰ এই ফৰ্মখিনিয়ে যথেষ্ট নহয়। তেতিয়া আমি কি কৰিম? এনেকুৱা সময় যদি উল্লেখ থাকে, এই সময়খিনিৰ কাৰণে আমি আৰু যোগ দিব লাগিব সিঞ্চ নতুবা ফৰ প্লাছ টাইম, যিটো দিয়া থাকিব আমি টাইমটোও যদি এই ফৰ্মেটটোতেই উল্লেখ কৰি দিওঁ, আমি কেৱল ফৰ্মেট মতে চেণ্টেন্সৰ ৱৰ্ডবিলাক বহুৱাই দিলেই আমাৰ হৈ যাব। এতিয়া আহা, যোৱা সোমবাৰৰ পৰা তেওঁ জ্বৰত ভুগি আছে, এই চেণ্টেন্সটো আমি কেনেদৰে ট্ৰান্সলেশ্যন কৰিব পাৰি। দেখা, এই গোটেই চেণ্টেন্সটো তেওঁ হ'ল ছাবজেক্ট, ভুগি আছে হ'ল ভাৰ্ব, জ্বৰত হ'ল অবজেক্ট, এইখিনি আমি গম পাইছোঁ। তাৰপিছত যোৱা সোমবাৰৰ পৰা এইখিনিনো কি? এইখিনি আমাৰ অবজেক্টৰ ঘৰত পৰিব, ঠিকেই, এইটো কমপ্লিমেণ্ট বুলিও আমি ক'ব পাৰি। বহুতে এক্সট্ৰা ৱাৰ্ড বুলিও কয়, আদাৰ ৱাৰ্ডছ বুলিও কয়, আমি যিটোৱেই নকওঁ কিয় কিন্তু অবজেক্টৰ ঘৰত গৈ এইখিনি পৰিব। এতিয়া এইখিনি আমি কেনেকৈ লিখিম? এইখিনি এই সিঞ্চ আৰু ফৰ ব্যৱহাৰ কৰি আমি উল্লেখ কৰিম। এতিয়া আহা, ছাবজেক্টৰ লগত সামঞ্জস্য ৰাখি হেভ আৰু হেজ বহিব। ছাবজেক্ট যদি আই, উই, ইউ, দে নাইবা আন যিকোনো প্লুৰাল নাম্বাৰ হয়, তেতিয়া তাৰ লগত হেভ বহিব।
আৰু সাবজেক্ট যদি হি শি ইট দিস দ্যাট রাম শ্যাম সীতা মিতা এনেকুৱা সিঙ্গুলার নাম্বার হয় তেতিয়া আমি হেজ বহুৱাম আৰু বিন হেভৰ লগতো বহিব হেজৰ লগতো বহিব এইটো এক্সট্ৰাকৈ প্লাছ কৰি দিছোঁ তাৰপিছত যি ভার্বটো থাকিব সেন্টেন্সটোত সেই ভার্বটোৰ প্ৰেজেন্ট ফৰ্মৰ লগত আই এন জি বহুৱাব লাগিব আৰু তাৰপিছত আমি সেন্টেন্সটোৰ অবজেক্টটো লিখিম তাৰপিছত মই লিখিলোঁ সিঞ্চ অৰ ফৰ এই দুটা আমি কত ব্যৱহাৰ কৰিম আহা সেন্টেন্সটোলৈ এবাৰ চাওঁ দেখা এই সেন্টেন্সটো যোৱা সোমবাৰৰ পৰা তেওঁ জ্বৰত ভুগি আছে তেতিয়াহ'লে যোৱা সোমবাৰ নিৰ্দিষ্ট কৰি দিয়া হৈছে যে যোৱা সোমবাৰৰ পৰা যোৱা দেওবাৰৰ পৰা যোৱা জানুৱাৰী মাহৰ পৰা যোৱা বছৰৰ পৰা 2020 চনৰ পৰা এনেকৈ যদি নিৰ্দিষ্টকৈ দিয়া থাকে তেতিয়াহ'লে সিঞ্চ ব্যৱহাৰ হয় আৰু তেওঁ পাঁচদিন ধৰি জ্বৰত ভুগি আছে ধৰাচোন যোৱা সোমবাৰৰ পৰা আজিলৈকে পাঁচদিন হ'ল গতিকে যোৱা সোমবাৰৰ পৰা কণ্টিনিউৱাছ তেওঁ এতিয়ালৈকে কিন্তু জ্বৰত ভুগিয়েই আছে কিন্তু পাঁচদিন ধৰি কোন দিনাৰ পৰা সেইটো কিন্তু উল্লেখ নাই তেতিয়াহ'লে এইটোৱে ব্যাপক সময় বুজাইছে পেৰিয়ড অফ টাইম বুজাইছে তেতিয়া আমি ইয়াত ফৰ ব্যৱহাৰ কৰিম অৰ্থাৎ যদি নিৰ্দিষ্ট সময় বুজায় তেতিয়াহ'লে সিনচ আৰু যদি ব্যাপক সময় পেৰিয়ড অফ টাইম বুজায় তেতিয়া আমি ফৰ ব্যৱহাৰ কৰিম যেনেকুৱা লাষ্ট চেণ্টেঞ্চটো ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে ৰাতিপুৱা মানে কি ৰাতিপুৱাইছে বৰষুণ আৰম্ভ হৈছে তেতিয়া ৰাতিপুৱাটো নিৰ্দিষ্ট কৰি দিয়া হৈছে যে ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে এই চেণ্টেঞ্চটোৱে যদি আমি কওঁ যে দিনটো ধৰি বৰষুণ দি আছে তেতিয়াহ'লে ফৰ ব্যৱহাৰ হ'ব আৰু ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে এইটো কোৱাৰ লগে লগেই সিঞ্চ ব্যৱহাৰ হ'ব ধৰা এতিয়া তুমি ক্লাছ টেনত পঢ়ি আছা তেতিয়াহ'লে 10 বছৰৰ পৰা তুমি স্কুল পঢ়ি আছা তুমি যদি কোৱা যে মই 10 বছৰৰ পৰা স্কুল পঢ়ি আছোঁ বা 10 বছৰ ধৰি স্কুল পঢ়ি আছোঁ তেতিয়া এই চেণ্টেঞ্চটোত ফৰ ব্যৱহাৰ হ'ব আৰু যদি কোৱা তুমি যে মই 2011 চনৰ পৰা স্কুল পঢ়ি আছোঁ তেতিয়া 2011 চনটো নিৰ্দিষ্টকৈ দিয়া হ'ল তেতিয়া সিঞ্চ ব্যৱহাৰ হ'ব নিশ্চয় তোমালোকে সিঞ্চ আৰু ফৰ কত ব্যৱহাৰ হ'ব ধৰিব পাৰিছা এতিয়া আহা চেণ্টেঞ্চটো আমি ট্ৰান্সলেশ্যন কৰোঁ এই চেণ্টেঞ্চটো তেওঁ জ্বৰত ভুগি আছে তেতিয়াহ'লে এই ইয়াৰ ছাবজেক্টটো হ'ল তেওঁ দেট ইজ ইংৰাজীত হ'ব হি হিৰ লগত আমি কি ব্যৱহাৰ কৰিম হি যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে হিৰ লগত আমি হেজ ব্যৱহাৰ কৰিম তাৰ লগত আমি এই বিনটো আনি বহুৱাই দিছোঁ তাৰপিছত ভুগি থকাৰ ইংৰাজী চাফাৰ তাৰ লগত আমি আই এন জি আনি বহুৱাই দিলোঁ হি হেজ বিন চাফাৰিং চাফাৰিঙৰ লগত সদায় ফ্ৰম প্ৰিপজিশ্যন ব্যৱহাৰ হয় গতিকে হি হেজ বিন চাফাৰিং ফ্ৰম ফেভাৰ এইখিনিলৈ হ'ল আমাৰ তেওঁ জ্বৰত ভুগি আছে এতিয়া কথাটো হ'ল কেতিয়াৰ পৰা ভুগি আছে যোৱা সোমবাৰৰ পৰা তেতিয়াহ'লে আমি লিখিম সিনচ মানডে সিনচ মানডে নিশ্চয় তোমালোকে ধৰিব পাৰিছা দ্বিতীয় চেণ্টেঞ্চটো চোৱা একেই চেণ্টেঞ্চ তেওঁ পাঁচদিন ধৰি জ্বৰত ভুগি আছে তেতিয়াহ'লে চেণ্টেঞ্চটোৰ ছাবজেক্ট হি হেজ আমি লিখিম তাৰপিছত বিন বহুৱাই দিম তাৰপিছত কি কৰিম চাফাৰিং হি হেজ বিন চাফাৰিং তাৰ লগত আমি ফ্ৰম ব্যৱহাৰ কৰিম তাৰপিছত অবজেক্ট ফেভাৰ তাৰপিছত ফৰ ফাইভ ডেজ পাঁচদিন ধৰি হি হেজ বিন চাফাৰিং ফ্ৰম ফেভাৰ ফৰ ফাইভ ডেজ কেনেকৈ হ'ল চেণ্টেঞ্চটো ছাবজেক্ট তেওঁ হিৰ লগত হেজ হয় তাৰপিছত আমি বিন ফৰ্মৰ মতে আনি বহুৱাই দিছোঁ চাফাৰৰ লগত আই এন জি আমি বহুৱাই দিছোঁ তাৰ লগত ফ্ৰম তাৰপিছত অবজেক্ট ফেভাৰ বহুৱাইছোঁ আৰু ব্যাপক সময় ফাইভ ডেজ হোৱাৰ কাৰণে আমি ফৰ ব্যৱহাৰ তাৰপিছত ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে বৰষুণ দিয়া এইটো ইণ্ট্ৰডাক্টৰী ইট ব্যৱহাৰ কৰা হয় যাৰ কাৰণে এই চেণ্টেঞ্চটোৰ ছাবজেক্ট হ'ল ইট বৰষুণ দি থকাটো হ'ল ইয়াৰ ভাৰ ৰাতিপুৱাৰ পৰা এইটো হ'ল আমাৰ সময় বুজাইছে এইটো সিঞ্চ ব্যৱহাৰ কৰিম নে ফৰ ব্যৱহাৰ কৰিম তাকেই বুজাইছে গতিকে এই চেণ্টেঞ্চটোৰ ছাবজেক্ট ইট ইটৰ লগত হেজ হ'ব মই ইতিমধ্যে কৈছোঁ ইট হেজ তাৰপিছত বিন ৰেইন বৰষুণ হোৱা ইয়াৰ লগত আমি আই এন জি ব্যৱহাৰ কৰিম ইট হেজ বিন ৰেইনিং তাৰপিছত ৰাতিপুৱাৰ পৰা সিঞ্চ বহুৱাই দিয়া সিঞ্চ ৰাতিপুৱা মৰ্ণিং ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে এই চেণ্টেঞ্চটোৱে যদি তুমি কোৱা দিনটো ধৰি বৰষুণ দি আছে তেতিয়াহ'লে লিখিব লাগিব ইট হেজ বিন ৰেইনিং ফৰ দ্য হোল ডে নিশ্চয় তোমালোকে ধৰিব পাৰিছা
ইতিমধ্যে আমি জানিলু যে সেন্টেন্স এটাত যদি নির্দিষ্ট সময় উল্লেখ থাকে তেতিয়াহলে সেন্টেন্সটোত সিন্স ব্যবহার করিব লাগে, আৰু সেন্টেন্সটোত যদি ব্যাপক সময় বা পেরিয়ড অফ টাইম উল্লেখ থাকে তেতিয়াহলে সেন্টেন্সটোত ফর ব্যবহার করে আমি সেন্টেন্স লিখিব লাগে বা সেন্টেন্সটো কারেকশন করিব লাগে। এতিয়া মোস্ট ইম্পর্টেন্ট বস্তু এটা যেটো দিয়ে আমার বেশি ভুল হয় সেটলৈ আহিছো, সেটো হল কিছুমান ভার্ব মই ইয়াত লিখিছো, যেবিলাক ভার্ব মই প্রেজেন্ট কন্টিনিউয়াস টেন্সতো বুঝাই দিছিলো। সেই ভার্ববিলাক হল ফিল অনুভব করা, থিংক ভবা, হোপ আশা করা, লাভ ভাল পোৱা, লাইক পছন্দ করা, নো জানা, বিলিভ বিশ্বাস করা, আন্ডারস্ট্যান্ড বুঝি পোৱা, ওয়ান বিচরা, সি দেখা, ম্যাটার ঘটনা, রিজেম্বল মিল হওয়া, কন্টেন থকা, কনসেস্ট গঠিত হওয়া, বিল অন্তর্ভুক্ত হওয়া, পজেস অধিকারত থকা, হ্যাড ঘৃণা করা, প্রিফার পছন্দ করা, হিয়ার শুনা, সিম সম্ভবত, এসমেল গন্ধ লওয়া, সাউন্ড শব্দ করা, টেস্ট সোয়াদ লওয়া, এগ্রি সন্মত হওয়া, ডিসএগ্রি অসন্মত হওয়া, ডিনাই অস্বীকার করা, মিন অর্থ করা, প্রমিস প্রতিশ্রুতি দেওয়া বা প্রতিজ্ঞা করা, প্লিজ সন্তুষ্ট করা, ডিসপ্লিজ অসন্তুষ্ট করা, হ্যাভ আছে, ওন নিজর করা, রেমেম্বার মনত রাখা, রিকগনাইজ স্বীকৃতি দিয়া, ডাউট সন্দেহ করা, মিজার জোখ লওয়া। এই 36 নাম্বারস অফ ভার্বস মই ইয়াত লিখিছো। এই ভার্ববিলাকর কোনো কন্টিনিউয়াস টেন্সতেই ব্যবহার নহয় বলি মই প্রেজেন্ট কন্টিনিউয়াস টেন্সত আলোচনা করি আহিছো। অর্থাৎ এই ভার্ববিলাকর লগত আইএনজি ব্যবহার নহয় তেতিয়া যেতিয়া এইবিলাকর আগত অক্সিলারি ভার্ব থাকে। মই কথাটো আকৌ কৈছো, এই ভার্ববিলাক প্রেজেন্ট কন্টিনিউয়াস, পাস্ট কন্টিনিউয়াস, প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস, পাস্ট পারফেক্ট কন্টিনিউয়াস, ফিউচার কন্টিনিউয়াস কোনো কন্টিনিউয়াস টেন্সতেই ব্যবহার নহয়। তেতিয়াহলে এই ভার্ববিলাক যেতিয়া টেন্স কারেকশনত দিয়া থাকিব আমি কোনটো টেন্সত লিখিম। যদি এই ভার্ববিলাক কোনো কন্টিনিউয়াস টেন্সত দিয়া থাকে তেতিয়াহলে যিটো কন্টিনিউয়াস টেন্সত দিয়া থাকিব, যেনেকুৱা প্রেজেন্ট কন্টিনিউয়াসত থাকিলে সেই সেন্টেন্সটো আমি প্রেজেন্ট ইনডিফিনিটত কারেকশন করিব লাগিব, প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসত দিয়া থাকিলে প্রেজেন্ট পারফেক্টত কারেকশন করিব লাগিব, পাস্ট কন্টিনিউয়াসত দিয়া থাকিলে পাস্ট ইনডিফিনিটত কারেকশন করিব লাগিব, পাস্ট পারফেক্ট কন্টিনিউয়াসত দিয়া থাকিলে পাস্ট পারফেক্টত কারেকশন করিব লাগিব, একেদরে ফিউচার কন্টিনিউয়াসত দিয়া থাকিলে ফিউচার ইনডিফিনিটত আমি কারেকশন করিব লাগিব। এই গোটেইবিলাক ভার্বর সেন্টেন্স দি বুঝাই দিয়ার কোনো অর্থ নাই বলি মই ভাবু। দুই এটা সেন্টেন্স তোমালোকে দেখিলে নিশ্চয় গম পাবা, মই এটা সেন্টেন্সেই কেবল তোমালোকর কারণে বুঝাই দিছো। যেনেকুয়া দেখা এই সেন্টেন্সটু, আই নো হিম সিন্স মাই চাইল্ডহুড, মোর জন্মর পরায় মই তেওঁক চিনি পাও, জন্মর পরায় চিনি পাও, সেন্টেন্সটুত সিন্স আছে। যেহেতু সিন্স আছে সেন্টেন্সটুত তেতিয়াহলে এই সেন্টেন্সটো আমি প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগে। কিন্তু এই নো ভার্বটো আমার এই লিস্টটোত আছে এই চোৱা, গতিকে ই প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত ব্যবহার হব নোৱাৰে। তেতিয়া আমি এই সেন্টেন্সটো কোন টেন্সত কারেকশন করিম, মই এইটো প্রেজেন্ট কন্টিনিউয়াস টেন্সতো আলোচনা করি আহিছো, যি ভিডিওটোর লিঙ্ক এই ভিডিওটোর তলত ডেসক্রিপশন বক্স দিয়া আছে। তোমালোকে তেতিয়া এই সেন্টেন্সটো প্রেজেন্ট পারফেক্ট টেন্সত লিখিব লাগিব। তেতিয়া কারেকশন করিলে কি হব, I have known him since my childhood. ধরা এনেকুয়া আরো ওয়ার্ড থাকিব পারে, ফিল সাপোজ একটা শব্দ, আই এম ফিলিং কোল্ড, তেতিয়া হব আই ফিল কোল্ড। তারপর থিঙ্ক দিছোয়া, আই হ্যাভ বিন থিঙ্কিং ফর দ্য হোল ডে, এই সেন্টেন্সটো শুদ্ধ নহয়, আই হ্যাভ থট ফর দ্য হোল ডে লিখিব লাগিব। ইউ হ্যাভ বিন ওয়ান্টিং দ্য পেন ফর এন আওয়ার, এক ঘন্টা ধরে তুমি কলমটো বিচারি আসা, সেন্টেন্সটো শুদ্ধ নহয়। তেতিয়াহলে কি হব, ইউ হ্যাভ ওয়ান্টেড দ্য পেন ফর এন আওয়ার, নিশ্চয় তোমালোকে বুঝিব পারিছা। ঠিক একেদরে যদি পাস্ট কন্টিনিউয়াস, ফিউচার কন্টিনিউয়াস, পাস্ট পারফেক্ট কন্টিনিউয়াস বা ফিউচার পারফেক্ট কন্টিনিউয়াসর সেন্টেন্স আমি লিখিব নালাগে, প্রায় প্রয়োজন নহয়, সেইটো বাদ দিলো। বাকি যিবিলাক টেন্স আছে সেই টেন্সত নিয়ম মতে শুদ্ধ করিব লগা হলে তার আগর টেন্সটোত আমি এই ভার্ববিলাক কেবল টেন্স কারেকশন করিব লাগিব। এতিয়া আহিছো মই প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সর সেন্টেন্সবোর চিনাক্ত করার পিছত আমি কেনেদরে টেন্স কারেকশন করিম বা আমি চিনাক্তই বা কেনেকে করিম পরীক্ষার সময়ত,
দেখা ইতিমধ্যে স্পষ্ট হৈ পৰিছে যিবিলাক চেণ্টেঞ্চত চিন্স বা ফৰ থাকিব সেইবিলাক চেণ্টেঞ্চ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত লিখিব লাগিব। ইয়াত আৰু কোনো দ্বিমত হ'ব নোৱাৰে। কিন্তু যি ভাৰ্বৰ লিষ্টটো মই ইতিমধ্যে দিলোঁ সেই ভাৰ্বকেইটাৰ বাহিৰে হ'ব লাগিব। সেই ভাৰ্বকেইটাৰ যিকোনো এটা যদি দিয়া থাকে তেতিয়াহ'লে কিন্তু প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত চেণ্টেঞ্চটো নহয় প্ৰেজেণ্ট পাৰ্ফেক্ট টেঞ্চতহে হ'ব। যেনেকুৱা দেখা দ্য মেন ৱাটাৰ ইন দ্য গাৰ্ডেন চিন্স 2 PM তেতিয়াহ'লে চিন্স যিহেতু ব্যৱহাৰ কৰিছে ইয়াত 2 বজাৰ পৰা নিৰ্দিষ্ট সময় দিছে 2 বজাৰ পৰা গতিকে সেইকাৰণে চিন্স হৈছে আৰু চিন্স 2 PM নিৰ্দিষ্ট সময় দেখুৱাই দিছে কাৰণে এই চেণ্টেঞ্চটো আমাৰ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত লিখিব লাগিব। তেতিয়াহ'লে আমি কেনেকৈ লিখিম দ্য মেন থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ইয়াৰ লগত হেজ হ'ব তাৰ লগত আমি বিন ব্যৱহাৰ কৰিম দ্য মেন হেজ বিন ৱাটাৰিং ইন দ্য গাৰ্ডেন সিন্স 2 PM দ্য মেন হেজ বিন ৱাটাৰিং ইন দ্য গাৰ্ডেন সিন্স 2 PM তাৰপিছত চেণ্টেঞ্চটো চোৱা প্ৰতুল এণ্ড পিংকু ৰিড টুগেডাৰ ইন দিছ স্কুল ফৰ 5 ইয়াৰ্ছ প্ৰতুল আৰু পিংকুৱে এই স্কুলত একেলগে 5 বছৰ ধৰি পঢ়ি আছে। যিহেতু ফৰ আছে 5 বছৰ ধৰি ফৰ 5 ইয়াৰ্ছ ব্যাপক সময় এটা বুজাইছে গতিকে চেণ্টেঞ্চটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চৰ চেণ্টেঞ্চ আৰু কাৰেকশ্যন কৰিলে হ'ব প্ৰতুল এণ্ড পিংকু চোৱা এই টুৰ ছাবজেক্ট প্ৰতুল এণ্ড পিংকু প্লুৰাল নাম্বাৰ হৈছে। ছাবজেক্টত দুজন ব্যক্তিৰ নাম আছে প্ৰতুল আৰু পিংকু গতিকে এই ছাবজেক্টটো প্লুৰাল হ'ল আৰু যাৰ কাৰণে ইয়াৰ লগত হেভ বহিব তাৰ লগত বিন বহুৱাই দিয়া তাৰ লগত ৰিড আৰু লগত ING তাৰপিছত যিখিনি আছে গোটেইখিনি বহুৱাই দিয়া। তেতিয়াহ'লে প্ৰতুল এণ্ড পিংকু হেভ বিন ৰিডিং টুগেডাৰ ইন দিছ স্কুল ফৰ 5 ইয়াৰ্ছ তাৰপিছত আহা এই চেণ্টেঞ্চটোলৈ হেমলতা হেড দ্য বয় ফৰ 2 ইয়াৰ্ছ হেমলতাই 2 বছৰ ধৰি ল'ৰাজনক বেয়া পায়। চেণ্টেঞ্চটো লক্ষ্য কৰিবা চেণ্টেঞ্চটো ফৰ আছে আৰু 2 ইয়াৰ্ছ এটা ব্যাপক সময় উল্লেখ কৰা আছে। চেণ্টেঞ্চটো নিয়মমতে কি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত শুদ্ধ কৰিব লাগে কিন্তু এই হেড ভাৰ্বটোৰ আমাৰ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ কিয় কোনো কণ্টিনিউৱাছ টেঞ্চতেই এইটো ব্যৱহাৰ নহয় যাৰ কাৰণে আমি এইটো চেণ্টেঞ্চ প্ৰেজেণ্ট পাৰ্ফেক্ট টেঞ্চত কাৰেকশ্যন কৰিব লাগিব। সেইটো হ'লে হ'ব হেমলতা হেজ হেটেড দ্য বয় ফৰ 2 ইয়াৰ্ছ দ্যাট ইজ হেমলতা হেজ হেটেড দ্য বয় ফৰ 2 ইয়াৰ্ছ তাৰপিছত চেণ্টেঞ্চটো চোৱা আই লাভ হাৰ চিন্স মাই বয়হুড মোৰ বাল্যকালৰ পৰাই মই তাইক ভাল পাওঁ। চেণ্টেঞ্চটোত যিহেতু চিন্স আছে আৰু নিৰ্দিষ্ট সময় বাল্যকালৰ পৰা ভাল পোৱা বুজাইছে গতিকে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত হ'ব লাগে কিন্তু এই লাভ ভাৰ্বটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চত ব্যৱহাৰ নহয় কাৰণে আমি এই চেণ্টেঞ্চটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেঞ্চতহে লিখিব লাগিব। আইৰ লগত হেভ হয় আই হেভ লাভড হাৰ সিন্স মাই বয়হুড আই হেভ লাভড হাৰ সিন্স মাই বয়হুড যদি তোমালোকৰ কাৰোবাৰ কিবা কনফিউশ্যন থাকে যদি কিবা বুজিবলৈ অসুবিধা হয় তেতিয়াহ'লে নিশ্চয় কমেণ্ট বক্সত মোক কমেণ্ট কৰিবা উত্তৰ দিবলৈ চেষ্টা কৰিম। এতিয়া মই আহিছোঁ পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চলৈ। পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চৰ পাষ্ট ফৰ্মহে কেৱল। যদি তোমালোকে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চটো ভালদৰে বুজি ল'ব পাৰা তেতিয়াহ'লে পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চটো একেবাৰে সহজ হৈ পৰিব। পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেঞ্চ কি বা কাক বুলি এই বিষয়ে আমি কি ক'ম ধৰা এটা চেণ্টেঞ্চ বানপানীৰ আগৰ পৰাই তেওঁ অসমত বাস কৰি আছিল তেতিয়াহ'লে বানপানী আহিছিল এটা কাম তেওঁ বাস কৰি আছিল আন এটা কাম এটা কামৰ আগতে আন এটা কাম হৈ আছিল নিশ্চয় বুজিব পাৰিছা বানপানী আহিছিল আৰু তাৰ আগৰ পৰাই তেওঁ অসমত বাস কৰি আছিল
তেতিয়াহলে দুটা কাম হৈছে, দুটা কামৰ এটা কাম কিন্তু আন এটা কামৰ আগলৈকে চলি আছিল। গতিকে আমি ক'ব পাৰি যে অতীত কালত এটা কামৰ আগতে আন এটা কাম চলি আছিল যদি বুজায়, তেতিয়াহলে যি কামটো চলি আছিল সেইটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে আৰু আনটো কাম পাষ্ট ইনডিফিনিট টেন্সত লিখিব লাগে, কিন্তু মাজতে এটা বিফৰ শব্দ ব্যৱহাৰ কৰিব লাগে। চেণ্টেন্স এটা যদি আমি ইংৰাজীলৈ লিখিবলৈ যাওঁ তেতিয়াহ'লে যি ফৰ্মটো লাগিব সেই ফৰ্মটো হ'ল ছাবজেক্ট প্ৰথমতে, তাৰপিছত ইয়াত হেভ আৰু হেজ বিন নাই, কেৱল এটাই হেড বিন, তাৰপিছত ভাৰ্বৰ লগত আই এন জি অবজেক্ট, তাৰপিছত আমাৰ বিফৰ কথাটো বহুৱাব লাগিব যিটোৱে এটা কামৰ আগতেই আনটো কাম বুজাব, তাৰপিছত আমি পাষ্ট ইনডিফিনিট টেন্সত ফৰ্মটো লিখিব লাগিব অৰ্থাৎ ছাবজেক্ট ভি টু অবজেক্ট, কেতিয়াবা অবজেক্ট আমি লিখাৰ প্ৰয়োজন নহ'ব পাৰে। যেনেকুৱা ধৰা বানপানী অহাৰ আগতে তেওঁ অসমত বাস কৰিছিল, এই চেণ্টেন্সটোত চোৱা প্ৰথমতে আমি আহিলোঁ তেওঁ, এইটো হ'ল ছাবজেক্ট, বাস কৰি আছিল এইখিনি হ'ল ভাৰ্ব, অসমত হ'ল অবজেক্ট, আৰু বানপানীৰ আগৰ পৰাই, এইখিনি আমি পিছত লিখিব লাগিব বিফৰৰ পিছত, যিখিনি আমি পাষ্ট ইনডিফিনিটত লিখিম, যিখিনিৰ ছাবজেক্ট বানপানী, তাৰপিছত ভাৰ্বটো আমি পাষ্ট ইনডিফিনিট টেন্সত ইউজ কৰিম। গতিকে এই চেণ্টেন্সটো যদি আমি ইংৰাজীলৈ লিখোঁ তেতিয়াহ'লে হ'ব হি হেড বিন লিভিং ইন আসাম বিফোর দা ফ্লাড ক্যাম্প, বানপানী অহা, বানপানী অহার আগৰ পৰাই তেওঁ অসমত বাস কৰি আছিল, নিশ্চয় তোমালোকে বুজিব পাৰিছা। দ্বিতীয় চেণ্টেন্সটো চোৱা, ছোৱালীজনী অহাৰ আগৰ পৰাই মই অপেক্ষা কৰি আছিলোঁ, তেতিয়াহ'লে ছোৱালীজনী অহা আৰু মই অপেক্ষা কৰি থকা, মই অপেক্ষা কৰি আছিলোঁ এইখিনি চলি আছিল, গতিকে এইখিনি আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিল আৰু বাকীখিনি আমি পাষ্ট ইনডিফিনিট টেন্সত লিখিম। গতিকে এইখিনিৰ ছাবজেক্ট মই অপেক্ষা কৰি আছিলোঁ, এইখিনি হ'ল ভাৰ্ব, তেতিয়াহ'লে আমি কেনেকৈ লিখিম, আই হেড বিন ৱাইটিং, মই অপেক্ষা কৰি আছিলোঁ, তাৰপিছত আমি অবজেক্ট ইয়াত প্ৰয়োজন নাই, কাৰণ অবজেক্ট ইয়াত নাইয়ে, ক'ত অপেক্ষা কৰি আছিল সেইখিনি কিন্তু ইয়াত উল্লেখ নাই, যাৰ কাৰণে আমি ইয়াত আই হেড বিন ৱাইটিং, মই অপেক্ষা কৰি আছিলোঁ বিফৰ আগলৈকে দা গাৰ্ল ছোৱালীজনী কেম অহাৰ, ছোৱালীজনী অহাৰ আগলৈকে মই অপেক্ষা কৰি আছিলোঁ। অতীত কালত এটা কামৰ আগলৈকে আন এটা কাম চলি আছিল বুজাব লাগিব, তেতিয়াহে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হ'ব। তাৰপিছত দুটামান চেণ্টেন্স তোমালোকক কেনেকৈ কাৰেকশ্যন কৰিব লাগে, কেনেকৈ উল্টা পাল্টাকৈ দিয়া থাকিব পাৰে, সেইখিনিৰ কাৰণে অলপ উদাহৰণ দাঙি ধৰিছোঁ। আহা, উই হেড বিন প্লেয়িং ফুটবল বিফৰ দ্য টিচাৰ কাম, ব্ৰেকেটত দিয়া আছে, আমি ফুটবল খেলি আছিলোঁ বিফৰ দ্য টিচাৰ কেম, শিক্ষক অহাৰ আগলৈকে, যিহেতু উই হেড বিন প্লেয়িং এইখিনি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত দিয়া আছে, গতিকে এই যি ভাৰ্বটো কাম ভাৰ্বটো ব্ৰেকেটত দিয়া আছে এইটোকে কেৱল কেম বনাই দিলেই হৈ গ'ল, আমাৰ চেণ্টেন্সটো শুদ্ধ হৈ গ'ল। দ্বিতীয় চেণ্টেন্সটো চোৱা, নীলিমা চি দা বাৰ্ডছ বিফৰ হাৰ মাদাৰ ৱেণ্ট, আমি পাষ্ট পাৰফেক্ট টেন্সত শিকি আহিছিলোঁ যে এটা অংশ যদি পাষ্ট ইনডিফিনিটত থাকে আৰু চেণ্টেন্সটো যদি আফটাৰ বা বিফৰ থাকে তেতিয়াহ'লে আনটো অংশ পাষ্ট পাৰফেক্ট টেন্সত লিখিব লাগে, কিন্তু আমি ইয়াত যিহেতু পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে আলোচনা কৰি আছোঁ আৰু এই মতেও আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে, কিন্তু ইতিমধ্যে আমি পাই আহিছোঁ যে চি ভাৰ্বটো কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ নহয়, যাৰ কাৰণেও আমি এইটো পাষ্ট পাৰফেক্ট টেন্সতেই লিখিব লাগিব, আৰু সেইটো লিখিলে হ'ব নীলিমা হেড চিন দা বার্ডস বিফোর হার মাদার ওয়েন্ট, নীলিমা হ্যাড সিন দ্য বার্ডস বিফোর হার মাদার ওয়েন্ট, মাক গুছি যাওয়ার আগলৈকে নীলিমায় চড়াইবিলা চাই আছে।
এতিয়া লাষ্ট চেণ্টেন্সটো আহা, দে এগ্ৰি টু মাই প্ৰপ'জাল চিন্স প্লানিং, সিহঁতে প্লানিং কৰাৰ পৰাই মোৰ পৰিকল্পনাৰ লগত সহমত আছিল। এই চেণ্টেন্সটোত চিন্স আছে, পিছৰখিনি প্লানিং আছে। যিহেতু চিন্স আছে প্লানিঙৰ পৰাই, গতিকে এইটো আগৰ পৰাই কামটো আৰম্ভ হৈছে এনেকুৱা বুজাইছিল, গতিকে এইটো পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত হ'ব লাগে, যদিও এগ্ৰি ভাৰ্বৰ লগত পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰত নহয়, যাৰ কাৰণে আমি এইটো পাষ্ট পাৰ্ফেক্ট টেন্সত লিখিব লাগিব। গতিকে এইটো লিখিলে হ'ব, দে হেড এগ্ৰিড টু মাই প্ৰপ'জাল সিন্স প্লানিং। দে হেড এগ্ৰিড টু মাই প্ৰপ'জাল সিন্স প্লানিং। তোমালোকে প্ৰয়োজন বোধ কৰিলে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা। ডিয়াৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ, আজিৰ এই ভিডিঅ'ত প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ আৰু পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে আলোচনা ইমানখিনিয়েই। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টোত এটা লাইক কৰিবা, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা, আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটোও প্ৰেছ কৰি ৰাখিবা, যাতে পৰৱৰ্তী গ্ৰামাৰ ক্লাছৰ ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যাবা। ধন্যবাদ। জয় আই অসম।